প্রাক্তন মুখ্যমন্ত্রী বাসগৃহলে গেছিল, আপনি সাক্ষাৎ করলে অকন জানাবছেন। আজি মই মোৰ পৰিয়াল, মোৰ পত্নী, মোৰ লৰা লগত লৈ প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত ডাঙরিয়ার বাসগৃহলৈ যাওঁ, এম এল এ হোষ্টেলত থকা বা তেখেতৰ পৰিয়ালৰ লগত এটা সৌজন্যতামূলক মই এটা সাক্ষাৎ কৰোঁ। তেখেতৰ গাটো বহু দিনৰ পৰা বেমাৰ হৈ আছে, মই আহিম আহিমকৈ আহিব পৰা নাছিলোঁ। আজি তেখেতৰ ঘৰলৈ গৈ মই তেখেতৰ পৰিয়ালৰ লগত কিছু সময় থাকি আমি ভাৱ বিনিময় কৰোঁ। এইটো একেবাৰে একান্ত আপোনাৰ বেমাৰী খবৰ লোৱা যিটো সৌজন্যতামূলক সাক্ষাৎকাৰ, সেই সৌজন্যতামূলক সাক্ষাৎকাৰ, তাত কোনো অন্য কাৰণ নাই। কিন্তু বহু সময় থাকি, কাৰণ তেখেতৰ এটা সময়ত মোৰ দেউতাৰ বেমাৰৰ সময়ত তেখেতে মুখ্যমন্ত্ৰী থকা অৱস্থাত তেখেতৰ পত্নী জয়শ্রী গোস্বামী মহন্তকে পৰিমুখ কৰি সকলোৱে খবৰ লৈছিল। সেই সময়ত মুখ্যমন্ত্ৰী থকাৰ কাৰণে বেমাৰৰ সময়ত যথেষ্ট সহায় কৰিছিল। সেই কথা বতৰাবিলাক মই মনত পেলাইছোঁ তেওঁলোকৰ ওচৰত, তেওঁলোকৰো মনত আছে। গতিকে সেই সাক্ষাৎকাৰটো অতি ঘৰুৱা, আৰু মই সেইকাৰণে মোৰ পৰিয়ালটোক লৈ তেখেতৰ লগত খবৰ ল'লোঁ আৰু তেখেতৰ পৰিয়ালটোৰ লগত কিছু সময় কটালোঁ। কিন্তু একে সময়তে এনেকুৱা কথা ওলাইছিল যে সামন্ত কাশ্যপক কংগ্ৰেছ দলত যোগদান হ'ব পাৰে, এনেকুৱা ধৰণৰ কথা ওলাইছিলে। সেই কথা বতৰাবিলাক আজি কোনো ধৰণৰ, আমি তাত বহু সময় মই বহিলোঁ, কোনো ধৰণৰ আলোচনা আপোনাৰ হোৱা নাই। তেখেতৰ বেমাৰৰ খবৰ ললোঁ আৰু একেবাৰে ঘৰুৱা ভাৱত, কাৰণ তেখেতে নগাঁৱৰে আছিলে, নগাঁৱৰ একেবাৰে নাতি দূৰত ৱাকিং ডিষ্টেঞ্চত মোৰ আমাৰ যিটো দেউতাৰ দিনৰ পৰা আমি থাকোঁ, মোৰ তাৰ লগতে তেওঁ ভাড়া আছিলে, ভাড়া থকা সময়তে আমাৰ ওচৰ চুবুৰীয়া আছিলে। গতিকে সেই কথা বতৰাবিলাক এতিয়া মনত পৰিছে, মনত পৰি আমি সেই কথাবিলাকে বেছি গুৰুত্ব দি পাতিলোঁ। ঘৰুৱাভাৱে পৰিয়ালকেন্দ্ৰিক যিবিলাক কথা বতৰা পাতে তাত কোনো ৰাজনৈতিক এটা শব্দও মই তাত পতা নাই। প্রাক্তন মুখ্যমন্ত্রীক বাসগৃহলৈ গৈছিল, আপনি সাক্ষাৎ করলে অকন জানাবছেন। আজি মই মোৰ পৰিয়াল, মোৰ পত্নী, মোৰ লৰা লগত লৈ প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত ডাঙরিয়ার বাসগৃহলৈ যাওঁ, এম এল এ হোষ্টেলত থকা বা তেখেতৰ পৰিয়ালৰ লগত এটা সৌজন্যতামূলক মই এটা সাক্ষাৎ কৰোঁ। তেখেতৰ গাটো বহু দিনৰ পৰা বেমাৰ হৈ আছে, মই আহিম আহিমকৈ আহিব পৰা নাছিলোঁ। আজি তেখেতৰ ঘৰলৈ গৈ মই তেখেতৰ পৰিয়ালৰ লগত কিছু সময় থাকি আমি ভাৱ বিনিময় কৰোঁ। এইটো একেবাৰে একান্ত আপোনাৰ বেমাৰী খবৰ লোৱা যিটো সৌজন্যতামূলক সাক্ষাৎকাৰ, সেই সৌজন্যতামূলক সাক্ষাৎকাৰ, তাত কোনো অন্য কাৰণ নাই। কিন্তু বহু সময় থাকি, কাৰণ তেখেতৰ এটা সময়ত মোৰ দেউতাৰ বেমাৰৰ সময়ত তেখেতে মুখ্যমন্ত্ৰী থকা অৱস্থাত তেখেতৰ পত্নী জয়শ্রী গোস্বামী মহন্তকে পরিমুখ করে সকলে খবর লৈছিল। সেই সময়ত মুখ্যমন্ত্রী থাকার কারণে বেমারের সময় যথেষ্ট সহায় করেছিল। সেই কথা বতরাবিলাক মই মনত পেলাইছোঁ তেওঁলোকৰ ওচৰত, তেওঁলোকৰো মনত আছে। গতিকে সেই সাক্ষাৎকাৰটো অতি ঘৰুৱা, আৰু মই সেইকাৰণে মোৰ পৰিয়ালটোক লৈ তেখেতৰ লগত খবৰ ললোঁ আৰু তেখেতৰ পৰিয়ালটোৰ লগত কিছু সময় কটালোঁ। কিন্তু একে সময়তে এনেকুৱা কথা ওলাইছিল যে সামন্ত কাশ্যপক কংগ্ৰেছ দলত যোগদান হ'ব পাৰে, এনেকুৱা ধৰণৰ কথা ওলাইছিলে। সেই কথা বতৰাবিলাক আজি কোনো ধৰণৰ, আমি তাত বহু সময় মই বহিলোঁ, কোনো ধৰণৰ আলোচনা আপোনাৰ হোৱা নাই। তেখেতৰ বেমাৰৰ খবৰ ললোঁ আৰু একেবাৰে ঘৰুৱা ভাৱত, কাৰণ তেখেতে নগাঁৱৰে আছিলে, নগাঁৱৰ একেবাৰে নাতি দূৰত ৱাকিং ডিষ্টেঞ্চত মোৰ আমাৰ যিটো দেউতাৰ দিনৰ পৰা আমি থাকোঁ, মোৰ তাৰ লগতে তেওঁ ভাড়া আছিলে, ভাড়া থকা সময়তে আমাৰ ওচৰ চুবুৰীয়া আছিলে। গতিকে সেই কথা বতৰাবিলাক এতিয়া মনত পৰিছে, মনত পৰি আমি সেই কথাবিলাকে বেছি গুৰুত্ব দি পাতিলোঁ। ঘৰুৱাভাৱে পৰিয়ালকেন্দ্ৰিক যিবিলাক কথা বতৰা পাতে তাত কোনো ৰাজনৈতিক এটা শব্দও মই তাত পতা নাই।